নিৰ্ভীক সাংবাদিক তথা প্ৰতিবাদী কণ্ঠৰ প্ৰতিভূ পৰাগ দাসৰ স্মৃতিত নীলাভ সৌৰভৰ কবিতা পৰাগ দাস। বুধবাৰ নাই, বুধবাৰৰ দুৱাৰ বন্ধ, বুধবাৰ এটা তলা, হেৰুৱা চাবিটো যি বিচাৰি পাব তেওঁ বুধপৰীয়া বজাৰত নেহেৰালে সেউজীয়া হব মামৰে ধৰা সোণৰ মাটি। আটাইকেইটা বাৰুতেই মাধুমাৰ খাই শ্ৰমিকে বজাৰলৈ আনে তাম্বৰণীয়াকৈ পিঠি পুৰা শ্ৰমৰ ফচল। প্ৰতিটো বাৰুতেই জীয়াই থাকক মাছ আৰু মানুহ। শিক্ষকে কি পঢ়াব বাৰ এটা এৰি, সাতটা বাৰৰ নাম হওক বুধবাৰ। দেশ মামৰে ধৰা দা শৰাইঘাত এতিয়া দলং। বুধবাৰ এটাত কলমৰ খুটা ফুটা ঘৰটো হেজাৰ হেজাৰ তৰোৱালৰ ধাৰ থকা চিয়াহীত জমা কৰা মাত বন্ধ হৈ সপ্তাহৰ পৰা বুধবাৰ হেৰাল। গতিকে বাকীকেইটা বাৰৰ নিলামত চৰা দাম উঠিব। বুধবাৰটোক বন্ধ কৰা বছৰবোৰে তাৰিখ লৈ অৱশেষত সন্ত্ৰাসক গামোচাৰে থাকে। বুধবাৰত আদালত অন্ধ, ৰাতি যাদুৰ বলত পিছুৱাই গৈ মংগল হয় বাৰ, অথবা বৃহস্পতিলৈ আগুৱাই গৈ বুধবাৰ অসাৰ। বুধবাৰৰ চাবি লৈ আহিব অৱতাৰ সপোন জনতাৰ, অন্যথা সপ্তাহটোৱেই অসুৰৰ হাতিয়াৰ। আছে বুধবৰীয়া বজাৰৰ মহল, আছে বুধবাৰৰ আঁৰ লৈ হাবি কটা জানুৱাৰ। বুধবাৰ বছৰৰ আটাইবোৰ বুধবাৰ বন্ধ, বুধবাৰ আন্ধাৰ। গোটেই চহৰত পোহৰৰ ব্যৱস্থা কৰা হৈছে, ৰাজধানীৰ দুয়োকাষে শাৰী শাৰীকৈ লাইট পষ্ট। তাৰি অন্ধাৰত খুপি খুপি শ্বহীদে বুধবাৰ বিচাৰিছে, শ্ৰমিকে বুধবাৰ বিচাৰি গাত খান্দিছে, শুই থকা মানুহে সপোনত চলাত কৰিছে। গাঁও চহৰ গঢ়া বুধ পৰিয়াই বাৰ পাহৰি ৰাজধানীত শনিবৰীয়া বিলাতী বিলাসত তিতিছে। বুধবাৰ যাদু হৈ আহক, বুধবাৰে মৰক ঘাতক, বুধবাৰে নিপাত যাওক নৰক। ছাগলী দুটা যে আছিল ক'লা বগা প্ৰতীকৰ, বলি দিব লাগিব বুধবাৰে। চাবিটো লৈ আহক বুধপৰীয়া স্বপ্নাটোৰ, এহেজাৰ নতুন মানুহৰ শৰীৰলৈ বৈ আহক নৌসেনা হৈ। বীজাণু মৰক বুধবাৰ হওক শুক্ৰাণু। চাই থাকক টাইমলাইন অসম। যদি ফেচবুকত চাই আছে পেজটো লাইক আৰু ফ'ল' কৰক, আৰু যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।